বোকাখাতত আৰক্ষীৰ তীব্ৰ অভিযান। ৰাজ্যত এফালে বলিছে লোকসভা নিৰ্বাচনৰ গৰম বতাহ, আনফালে ৰঙালী আদৰাৰ ব্যাপক প্ৰস্তুতিৰ মাজতে বোকাখাতত চলিছে আৰক্ষীৰ তীব্ৰ অভিযান। উল্লেখ্য যে বোকাখাত নিৰ্বাচনী প্ৰক্ৰিয়াত যাতে কোনো ত্ৰুটি নহয় তাৰ বাবে তৎপৰ হৈ পৰিছে বোকাখাত মহকুমা প্ৰশাসন, নিৰ্বাচন বিভাগৰ লগতে আৰক্ষী। কোনো দুষ্কৃতিকাৰীয়ে যাতে যান বাহনত আপত্তিজনক সামগ্ৰী কঢ়িয়াই নিব নোৱাৰে তাৰ বাবে সষ্টম হৈ উঠিছে বোকাখাত মহকুমা প্ৰশাসন। আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে বোকাখাতত ফ্লাইং স্কুৱাড, VST আৰু AST-ৰ বিশেষ দল নিয়োজিত কৰিছে। উক্ত দলকেইটাৰ তৎপৰতা বোকাখাত নগৰৰ মাজমজিয়াইদি পাৰ হৈ যোৱা যান বাহনসমূহত চলোৱা হৈছে। কাজিৰঙাৰ পৰা অলক চুটি সৈতে প্ৰতিবেদন, পাব্লিক প্ৰেছ।